অকণমান বন্ধক লৈছোঁ। লৈ পেলাই আমি এতিয়া 3 বছৰ হ'ল খেতি কৰি আছোঁ। আমাৰ এতিয়া আমাৰ খুব ফূৰ্তি, আমি 10জনী 12জনী 13জনী একদম পূৰা ফূৰ্তি কৰি ৰুই আছোঁ। বছৰে বছৰে আমাৰ পূৰা ইনকাম হৈ আছে। আমি যোৱা বছৰে আমি গোমধানো খেতি কৰিলোঁ, কৰি ল'বা আমি এতিয়া আমি পূৰা টকা কমাই আছোঁ। আমি নিজে আমি বহুত কষ্ট কৰোঁ, আমি লোকৰো ৰুওঁ, আমি সকলোকে আমি ধৰক আমাৰ পইচা পাতি আমি গোটাই মেলি আমি 2 বিঘা লৈছোঁ আৰু ল'ম। তাৰমানে আমি গোটাই আছোঁ পইচা, আমি খৰচ নকৰোঁ, আমি ঘৰত নিনোঁ, আমি পইচাবিলাক আমি খৰচ নকৰোঁ, আমি আছোঁ কামতে লগাই আছোঁ। যিহেতু দেখা গৈছে আৰু বহু গোট আছে, ধৰক সেই কিছুমান গোট দেখা যায় পইচাবোৰ খাই পেলাই থৈ দিয়ে। আমাৰ কি কি আমাৰ জমা কৰোঁ, আমি বেংকত জমা কৰোঁ, কৰি লৈ পেলাই আমি উলিয়াই আনি মাটি লৈছোঁ, আমি পূৰা খেতি কৰি আছোঁ। কি আহ্বান জনাব, কি ক'লে কি আহ্বান জনাব বাকী মানুহক? আমি সকলোকে কৈছোঁ, আমাৰ নিচিনাকৈ সকলো ওলাই আহক, এই সকলোৱে ৰুৱক, এনেকৈ খেতি কৰক, এনেই বহি থাকি কি পাব কওকচোন। এতিয়া কাম কৰিলেহে টকা আহিব, হয়নে? এতিয়া আমি সেইকাৰণে পূৰা লাগি গৈছোঁ, আমি মতা ইনকামত নাথাকোঁ, আমি নিজে কৰি মেলি পূৰা কামাই আছোঁ, মানে ফূৰ্তিও কৰোঁ, ৰুওঁ, আমাৰ পূৰা পইচা আহি আছে। এতিয়া বেলেগ গোটেই এনেকৈ বহি বহি পইচাবিলাক খাই থাকে, এইবিলাক বেয়া কথা আচলতে, হয়নে? খেতি কৰিব লাগে, টকা ইনকাম কৰিব লাগে, মতা ইনকামতো থাকিলে নহ'ব। হয় আমি পূৰা লাগি আছোঁ আৰু, মানে 13জনী এনেই পূৰা ৰুইছোঁ, 2 বিঘা ৰুলোঁ আৰু লোকৰো ৰুম, আমি যা পাওঁ তাই ৰুই দিওঁ, পইচা পাওঁ, আমি পইচা কামাওঁ, খালি গোটত দিওঁ আৰু বেংকত জমা আকৌ পইচা হ'লে উলিয়াই আনি মাটি লওঁ। আমাৰ বহুত বস্তু আছে, আমি গোটত কিবা কিবি ঢেউ কিনিছোঁ।